one of my Assamese love poem, Phaguni Posua. And this poem I am written about 6 years ago. I kindly request to all of you, please listen carefully. Phaguni Posua. ধৰণীৰ গুণ বাসনাত লিপ্ত মোৰ পাহাৰীয়া মনৰ অনেক সপোনবোৰে জীৱনৰ প্ৰতিটো পল মাধুৰ্য কৰি উমলি ফুৰো আই অসমীৰ চোতালতে ফাগুনী পছুৱাই যেতিয়া বাগৰ সলায় প্ৰেয়সীৰ কথা আলসুৱা মনত দুনাই বসুন দৰায়ো তাইৰ মুখনিৰ ছবি আঁকে স্পৰ্শতাৰ উমান কেঁচা ৰদালিয়ে যাছে জিৰ জিৰ ফাগুনৰ মলয়া ৰিবে মুখ ৰিঙিয়াই কিবা ক'ব খোজে অপেক্ষাত ভাগৰুৱা এই দুয়ো চকুৱেদি অজানিতে বৃষ্টি মেঘৰ ৰূপ সাজে বহাগৰ ন আলহী কুলি কেতেকী কৰে হাহাকাৰ নিজৰ সংগীক বিচাৰি তোমালৈও তেতিয়া বৰকৈ মনত পৰি হিয়া আঘাত কৰে পছুৱা ফাগুনী গতিকে বন্ধুসকল কবিতাটো এয়া আছিল আশা কৰিলো যে আপোনালোকক নিশ্চয় ভাল লাগিল ধন্যবাদ জয় আই অসম জয় ভাৰত